আকৌ আহিল অসমীয়াৰ প্ৰাণ, অসমবাসীৰ আয়ুস ৰেখা, বাপতি হাঁহোন ৰঙালী বিহুতী, কুলিৰ সুমধুৰ মাতে, আম কঁঠালৰ কেঁচা সুবাসে আৰু গছ বনৰ ন কুঁহিপাতে সকলোৰে মনত অপাৰ আনন্দ জগাই তুলিছে। বিহু আমাৰ চহা জীৱনৰ অৰ্থাৎ খেতি আৰু প্ৰকৃতিৰ সৈতে সম্পৰ্ক থকা এটি উৎসৱ। আমাৰ বিহু কেতিয়া আৰু ক'ৰ পৰা আৰম্ভ হৈছিল সঠিককৈ ক'তো উল্লেখ নাই, কিন্তু অসমত কৃষিৰ প্ৰক্ৰিয়া অষ্ট্ৰ এছিয়াটিক আৰু তিব্বতীয় বৰ্মীয় মংগোলীয়সকলে আৰম্ভ কৰিছিল আৰু সেইবাবে বিহুৱে নৃতাত্ত্বিক গোষ্ঠীৰে সৃষ্টি বুলি জনা যায়। কৃষকসকলৰ জীৱিকাৰ মূল সাধনেই হৈছে কৃষি। আগৰ সময়ছোৱাত এই সময়তে খেতিয়কসকল খেতিৰ কামৰ পৰা সম্পূৰ্ণ আজৰি হৈ থাকিছিল আৰু কৃষকসকলৰ ভঁৰাল ভৰি থকাৰ বাবেই তেওঁলোকৰ মনৰ আনন্দক প্ৰকাশ কৰিবলৈ আগৰ দিনত ডেকা বুঢ়া সকলোৱে মিলি মুকলি পথাৰত বিহু নৃত্য কৰিছিল। বুৰঞ্জীত উল্লেখ নাথাকিলেও স্বৰ্গদেউ ৰুদ্ৰসিংহই পোনপ্ৰথমে বিহু জাতীয় উৎসৱ হিচাপে ৰাজকীয় মৰ্যাদা দিয়ে বুলি জনা যায়। আহোম স্বৰ্গদেউসকলৰ দিনতেই পথাৰ আৰু গছৰ তলৰ বিহু আহি ৰংঘৰৰ বাকৰি শুৱনি কৰিছিল। বিভিন্ন উৎসৰ পৰা পোৱা তথ্য অনুসৰি অসমীয়া ডেকা গাভৰুসকলে চ'ত মাহৰ আৰম্ভণিৰ পৰাই থুৰিয়া তামোল, বৰহমথুৰি, আহঁতৰ ছাল আদি লৈ ৰাতি বিহু মৰাৰ পৰম্পৰা আছিল। তাহানিৰ হুঁচৰিত কিন্তু গাভৰু অথবা মহিলাসকলৰ স্থান নাছিল, কেৱল ডেকাসকলেহে বিহুৰ সাতোটা দিনত মানুহৰ ঘৰে ঘৰে গৈ হুঁচৰি পৰিৱেশন কৰি গৃহস্থৰ মংগল কামনা কৰিছিল। বহু বিতৰ্ক অথবা মতভেদ থাকিলেও 1934 চনত আনুষ্ঠানিকভাৱে প্ৰথমে বিহু মঞ্চত অনুষ্ঠিত হৈছিল বুলি জানিব পাৰি। অতীতৰ গছৰ তলৰ বিহু আজি মঞ্চ পালেহি। বহু সলনি হ'ল। ঘৰে ঘৰে গোৱা হুঁচৰিৰ ৰীতিও অসমৰ বহু ঠাইত এতিয়া মৃতপ্ৰায় বুলি ক'লেও ভুল কোৱা নহ'ব। আজিৰ এই পবিত্ৰ ক্ষণত ৰঙালী বিহু উপলক্ষে আপোনালোক সকলোকে হিয়া ভৰা উলহ আৰু অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ।